يا دوري বিজেপিৰ বিশেষ সাংগঠনিক সভা বুথ সশক্তিকরণ অভিযান আমাৰ ইয়াত অসমৰ বিত্তমন্ত্ৰী অজন্তা নেওগ আহি পাইছে গৰীবৰ গণেশ মন্দিৰত ইয়াৰ সব ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকল ইয়াত উপস্থিত হৈছে বিজেপিৰ কাৰ্যকৰ্তা অলপ পিছতে অজন্তা নেওগ অসমৰ মাননীয় বিত্তমন্ত্ৰী ইয়াতে আহি পাব মঞ্চত অলরেডি আহি পাইছে তেখেতে অলপ রেস্ট লই ইয়াত আহিব এতিয়া বিজেপির কার্যকর্তা সকল ইয়াদ আহি পাইছে
ভাৰত নহয়।